কেন লাগছে এটা আমার কোয়ালিটি চাওক আমার মেজারমেন্ট চাওক ধুনিয়া হয় এটো জিন্দেগী মামৰ নধৰে এটো ৰিজনে ইয়া লোহা লাগিব তাৰপত এই হ্যান্ডেল গ্রিপ লাগিব এটো চাওক হাই মোৰ ফেমিলি কি খবৰ ফালাই বহুত দিন ভিডিঅ' দিয়া নাই আজি নতুন প্ৰজেক্ট এটা লৈছো একদম আল্টিমেট হয় আৰু আপোনালোকক দেখাই আছো বেক চাইডে ওলাই আছে চাগে কি হয় আপোনালোকে চাগে এখন চিম্পল বেঞ্চ দেখিছে কিন্তু সেইখন বেঞ্চ কি তাকে মই দেখাবলৈ এই ব্লগটো আজি বনালোঁ এতিয়া ধুনীয়াকৈ ব্লগটো চাই থাকক বেঞ্চখন কিহৰনো এইখন দেখিছেনে এইখন হ'ল পাঞ্জা খেলিবৰ কাৰণে এখন আমি বেঞ্চ বনাইছোঁ বহুত হেভি লৰাই মেলি আপুনি ভাঙিব নোৱাৰে হয়নে বোলে এইখন দেখিছেনে আৰু বনাই আছোঁ কিন্তু ইয়াৰ হাইটটো ইয়াৰ লেংথটো যিমান আছে চব এখন পাঞ্জা খেলিবৰ কাৰণে যিটো নিয়ম যিমান ডাঙৰ হ'ব লাগে বেঞ্চখন সেইটোৰ ওপৰতে ডিপেণ্ড কৰি বনোৱা হৈছে এ টু জেড কেলকুলেশ্যন কৰি লোৱা হৈছে এইখন দেখিছেনে বেঞ্চখন বহুত কৰিব কাম বাকী আছে আৰু এইটো দেখিছেনে কেনেকৈ আমি এটা হেৰি দিছোঁ ছাপৰ্ট দিছোঁ কিয় জানে ইয়াৰ ওপৰত আপোনাৰ আহি যাব প্লাইখন মই দেখাই আছোঁ আৰু এইডাল হেণ্ডেলডাল এই দেখিছেনে ইয়াত হেণ্ডেলডাল লাগিব আৰু কেনেকুৱা লাগিছে বাৰু এইটো দেখিছেনে ইয়াত লোহা লাগিব তাৰপৰা এই হেণ্ডেল গ্ৰিপ লাগিব এইটো চাওক এইটো ইম্পৰ্ট গ্ৰিপ হয় এলুমিনিয়াম ফুল্লি এলুমিনিয়াম ধুনীয়া লাগিছেনে ভাল কোৱালিটিৰ কাৰণে আপোনালোকে ধৰিব পাৰিব গোটেইটো এনেকুৱা লাগিছে যে কেনেকুৱা জিলিকিছে চাওক ৰূপৰ হয়নে বোলে বহুত ধুনীয়া হয় এইটো জিন্দেগী মামৰ নধৰে আৰু কেতিয়াও নাভাঙেও আৰু ইনে লোকে ৰাবাৰ লগাই গ্ৰিপ কিন্তু আমি ৰাবাৰ নিদিওঁ আমি লোহাত এনেকুৱা গ্ৰিপ লগাই দিম মই দেখাইছোঁ কেনেকৈ লগোৱা হ'ব দেই এইটো চাবলৈ মই এনেই চিম্পল দেখাইছোঁ আগতেতো আমাৰ যিবোৰ হেণ্ডেলবোৰ লিখিছে এইডাল যেনিবা হেণ্ডেল হয় তাৰ ভিতৰত আমি এইটো ধুনীয়াকৈ এনেকৈ ফিটিং কৰাই দিম কেনেকুৱা লাগিছে বাৰু কমেণ্ট কৰিব আৰু বহুত দামী হয় এডাল দেই আৰু মই ফটোখন দি দিম কোনখন বেঞ্চ আমি বনাইছোঁ দেই আৰু এইটো চাওক এইখন গোটেইখন দেখাইছোঁ আৰু প্লাইখন দেখাইছোঁ এইখন প্লাই দেখিছেনে এতিয়া কিনি আনিছোঁ প্লাইখন আমি আৰু থিকনেছটো চাওক 19 mm আছে আৰু এইখন কাটি পেলাই লগোৱা হ'ব অ'কে প্লাইখন কটাৰ পাছতো আপোনালোকক দেখাই আছোঁ ধুনীয়াকৈ চাই হাই এভৰিৱান এইডালটো অলপ দেৰি আগত আপোনালোকক দেখাইছিলোঁৱে এইফালে দেখিছেনে হেণ্ডেলডাল লগোৱা হৈ গ'ল আৰু ইনে লগাই লৈছোঁ তাৰপিছত মেজাৰমেণ্ট কৰি পেলাই একদম পাৰ্ফেক্ট জেগাত বহাই দিম তাৰপিছত এইডাল যে আছে এইডাল ইয়াত এনেকৈ সোমাই যাব আৰু এইফালে নট বল্টটো এডাল লগোৱা হৈছে দেখিছেনে এডাল সোমাই যাব ধুনীয়াকৈ ইয়াৰ ওপৰত নটটো কচি দিয়া হ'ব আৰু তাৰপিছত এডাল আপুনি এৰাব নোৱাৰে আৰু এইখন চাওক মজা লাগি যায় হয়নে কওকচোন হেণ্ডেলডাল লগোৱাৰ পাছতেই আৰু ইয়াৰ পাছত তলফালে খুৰা লগাব লাগিব খুৰাকেইটাও দেখাই আছোঁ মই আপোনালোকক ধুনীয়াকৈ হৈ যাব আৰু এইডাল যে লগোৱা হৈছে কেলৈ জানে ইয়াত গোটেই চাৰিওকাণে আপোনাৰ এখন প্লাই লাগ খাব তাৰ ওপৰত ফোম লাগ খাব যাতে গ্ৰিপটো ভালছে ধৰিব পাৰে যাতে এলবোটো ধুনীয়াকৈ দি ল'ব পাৰে অ'কে দেখাই আছোঁ চাই থাকিব ফ্ৰেণ্ডছ ক'বলৈ গ'লে এনেই সাধাৰণ হেণ্ডেল এডাল হয় কিন্তু এই হেণ্ডেলডালৰ মেজাৰমেণ্ট মানে যিটো মিডিল পইণ্ট সেইটো উলিয়াবৰ কাৰণে আমি বাটামো ইউজ কৰিবলগীয়া হৈ যায় যাতে এক চোতাও খেলি মেলি নহয় এইফালডালো লগাই দিয়া হৈ গ'ল এইফালডালো এতিয়া বোলদাই লগাই আছে চাওক কেনেকৈ আমি হিচাপ কৰোঁ দেখিছেনে যাতে এইফালৰ পৰা আৰু এইফালৰ পৰা একদম মিডিলত থাকে চেণ্টাৰত থাকে আৰু এইফালেও যিটোলৈ জুখি আছে পূৰা অ'কে একুৰেট হৈ গ'ল নে যিটো বঢ়িয়া হাই এভৰিৱান আমাৰ এখন প্লাই কাটি হৈ গ'ল দেখিছেনে এয়া চাওক এইখন ধুনীয়াকৈ কাটিলে একদম জোখ মাক লৈ পেলাই কাটিলে ধুনীয়াকৈ আৰু এইখন এতিয়া ইয়াত বহি যাব মই আপোনালোকক দেখাই আছোঁ ৰ'ব দেই এইখন চাওক দেখিছেনে কেনেকুৱা লাগিছে এতিয়া আমাৰ কোৱালিটি চাওক আমাৰ মেজাৰমেণ্ট চাওক এক চোতাও খেলি মেলি নাই চাওক ভাল লাগিছেনে এয়া হৈ গ'ল ইয়াৰ পাছত ৰং মাৰিব তাৰপাছত মই আপোনালোকক ইয়াৰ পাছৰ প্ৰচেছটো তাৰমানে কমপ্লিট যিটো হ'ল সেইটো মই বেলেগ এটা ভিডিঅ'ত এড কৰি পেলাই দেখাম দেই মই এতিয়া এইডাল লগাই দিম এতিয়া আৰু ধুনীয়াকৈ আপোনালোকে ধৰিব পাৰিব ৰ'ব মই লগাই আৰু এইকেইডাল বুলাই লগাই দিছে এডাল এইডাল লগাই লৈ দেখিলেনে এতিয়া শ্ব'টো উঠিছে হয়নে আৰু কালাৰ কৰি দিয়াৰ পাছততো ক'বই নালাগে আৰু এয়া চাওক হাতে দিয়া বোলে কেনেকুৱা লাগিছে এতিয়া এতিয়া বুলদাই মই পাঞ্জা খেলিম যিটোলৈ এইফালৰ পৰা ভিডিঅ' কৰি থাকিব ন
I'm going to go to the house. Comment on the video.